জয় হিন্দ গাইজ। তো আজি এই ভিডিঅ'টো CISFৰ ফেমিলি ৰখাৰ সুবিধাৰ ওপৰত হ'ব। অৰ্থাৎ বহুতো কেণ্ডিডেটে মোক কমেণ্ট কৰি সুধি আছিল যে CISFত ফেমিলি ৰখাটো ভাল হয়নে নহয়, অৰ্থাৎ সুবিধা হয়নে নহয় ফেমিলিৰ কাৰণে, বা ফেমিলি কোৱাৰ্টাৰ পোৱা যায় নে নাযায়, এনেধৰণৰ বহুতো কুৱেশ্যন কৰি আছিল। তো আজি আপোনালোকক জনাম। তো যিহেতু মই এজ এ কনষ্টেবল হিচাপে CISFত জব কৰি আছোঁ আৰু মই ফেমিলি কোৱাৰ্টাৰ দেখিছোঁ, গৈছোঁ, আৰু মোৰ দাদা এজনো থাকে ফেমিলি কোৱাৰ্টাৰ, মই মাজে সময়ে গৈ থাকোঁ। তেনেকৈ যিখিনি দেখিছোঁ সেইখিনি আপোনালোকক জনাম। তো ফাৰ্ষ্টত আপোনালোকক জনাওঁ, তো আপোনালোকে যদি CISFত ট্ৰেডমেন হওক, কনষ্টেবল হওক, অফিচাৰ হওক, যিকোনো ৰেংক হওক, আপোনালোকে ফেমিলি ৰখাৰ এটা সুবিধা আপোনালোকে পাব। CISFত চাকৰি কৰিলে আপোনালোকে ফেমিলি সুবিধাটো আপোনালোকে পাব। আমাৰ যিবিলাক সকলো ইউনিট আছে, ইউনিটত আমাৰ ফেমিলি ফেচিলিটি থাকে। তো আপোনালোকক জনাওঁ যে ফেমিলিৰ কাৰণে আপোনালোকে ৰুম, যিটো আপোনালোকৰ ৰুম থাকে, আপোনালোকে 2 BHK ৰুম পাব। অৰ্থাৎ দুটা আপোনালোকৰ বেডৰুম থাকিব আৰু মাজত হল এটা থাকে। তাৰ পৰা আমাৰ কিটচেন থাকে, লেট্ৰিন বাথৰুম থাকে। তো এইখিনি আপোনালোকে পাব। তো আপোনালোকে জানিলে আপোনালোকৰ ৰুমবিলাক কেনেকুৱা হয়। আৰু এই যিটো ফেমিলি সুবিধাটো আপোনালোকৰ আমাৰ যিহেতু ডিউটি, আপোনালোকক ডিউটিখিনি জনাই লৈছোঁ। আমাৰ ডিউটি ক'ত ক'ত হয়, আপোনালোকে ডিউটি আমাৰ চাব যে এয়াৰপৰ্ট ডিউটি পাওঁ, দিল্লী মেট্ৰ'ত পাওঁ, ইণ্ডাষ্ট্ৰি জিলা NTPC আছে তাতে পাওঁ, তাৰপৰা য'ত আমাৰ নোট প্ৰেছ আছে তাতে আমি পাওঁ। তাৰপৰা আমাৰ কিছুমান প্ৰাইভেট কোম্পানী যেনেকৈ জিঅ', ৰিলায়েন্সৰ, মুকেশ আম্বানীৰ, তাতো আমি কিছুমান ডিউটি পাওঁ, তাতো আমাৰ ডিউটি CISF থাকে। তাৰপৰা ইনফোচিছ কোম্পানী, তো এনেধৰণৰ মানে আমাৰ ডিউটি তাতে কৰিব লাগে। তো আপোনালোকে তেনেকৈ ইণ্ডাষ্ট্ৰিবিলাকত যেতিয়া ডিউটি পাব, NTPC বিলাকত, তেনেকৈ মানে তো ইণ্ডাষ্ট্ৰিত যিবিলাক এমপ্লয় আছে, তো সিহঁতৰ ল'ৰা ছোৱালীৰ পৰা আদি কৰি যিখিনি তেওঁলোকে শিক্ষা ব্যৱস্থাৰ পৰা আদি কৰি বা মেডিকেলৰ পৰা আদি কৰি যিখিনি তেওঁলোকে সুবিধা লাভ কৰে, আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যি CISF, চেণ্ট্ৰেল নেশ্যনেল চিকিউৰিটি ফ'ৰ্চ আছোঁ, তো আমিও সেই সুবিধাখিনি লাভ কৰিব পাৰোঁ। তেনেকৈ মানে কেন্দ্ৰীয় বিদ্যালয়ৰ সুবিধা আমি আমাৰ ল'ৰা ছোৱালীক পঢ়াব পাৰোঁ। আৰু আমাৰ যি এমপ্লয় আছে কিছুমান ইণ্ডাষ্ট্ৰিত, সিহঁতেও তাতে পঢ়ায়। আৰু আমাৰ যি অফিচাৰ ৰেংক আছে, অফিচাৰ ৰেংকৰ যিবিলাক ল'ৰা ছোৱালী আছে, সিহঁতো মানে এই একেখন বিদ্যালয়তে পঢ়ায়। তো মানে কনষ্টেবলৰ পৰা আদি কৰি অফিচাৰ ৰেংকৰে হওক বা তেওঁলোকৰ যিবিলাক ইণ্ডাষ্ট্ৰিৰ এমপ্লয় আছে, সিহঁতৰ ল'ৰা ছোৱালীৰ পৰা আদি কৰি গোটেইখিনি মানে এটা বিদ্যালয়তে আমি ল'ৰা ছোৱালীক পঢ়াৰ সুবিধাটো আমি পাওঁ। তেনেকৈ মানে শিক্ষা ব্যৱস্থাটো সিহঁতৰ লগতে আমাৰ ল'ৰা ছোৱালীও লাভ কৰিব পাৰে ধুনীয়াকৈ। এটা ভাল শিক্ষা ব্যৱস্থা লাভ কৰিব পাৰে কেন্দ্ৰীয় বিদ্যালয়, এইটো আপোনালোকে জানিলে। আৰু মেডিকেল ফেচিলিটিৰ ক্ষেত্ৰতো যিবিলাক ইঞ্জিনিয়াৰে মেডিকেল ফেচিলিটি পাব, আমিও সেই মেডিকেল ফেচিলিটিয়ে পাম। তো তেনেকৈ মানে ভাল ভাল সুবিধা পোৱা যায়। আৰু চাব গ'লে যিবিলাক আমাৰ ৰিলায়েন্সৰ আন্ডাৰত আমি ডিউটি কৰোঁ, ৰিলায়েন্স কোম্পানীত, যিটো মুকেশ আম্বানী, তো তাতে আমাৰ যিবিলাক ৰুম থাকে, ফেমিলি কোৱাৰ্টাৰ থাকে, কেতিয়াবা AC ৰুম থকা ফেমিলি কোৱাৰ্টাৰো তেনেকৈ পোৱা যায়। আমাৰ যিবিলাক বেৰেক থাকে, বেৰেকতো আমাৰ AC ৰুম থকা, তেনেকুৱা মানে ভাল সুবিধা পোৱা যায়। তো আপোনালোকৰ ভাগ্য লাগিব তেনেকুৱা ভাল ইউনিটত পাব লাগিলে। বা ইনফোচিছ কোম্পানী আছে, তো কোম্পানীয়ে যিখিনি প্ৰভাইড কৰে তেওঁলোকৰ এমপ্লয়বিলাকক, আমিও সেইখিনি লাভ কৰিব পাৰোঁ। তেনেকৈ মানে AC ৰুম পৰ্যন্ত আমি পোৱা যায়। তো আমি যেতিয়া বৰ্তমান য'ত আছোঁ, আমি বেৰেকত আছোঁ যিহেতু, আৰু ইয়াতে আমাৰ গা ধোৱাৰ ক্ষেত্ৰত গৰম পানী ইউজ কৰাৰ সুবিধাও আছে। গৰম পানী আমি ইউজ কৰি আমি গা ধুব পাৰোঁ ঠাণ্ডা দিনত। তাৰপৰা আমাৰ ফেন ফেচিলিটি এইবিলাকতো থাকেই বাৰু, ফেন কুলাৰ এইবিলাক থাকে, ধুনীয়া আলমাৰি চালমাৰি চিষ্টেম আছে। তেনেকৈ মানে যিখিনি পাব লগা সুবিধা থাকে সেইখিনি পোৱা যায়। এইটো আপোনালোকে জানিলে। আৰু ফেমিলি কোৱাৰ্টাৰ, মই বৰ্তমান যিটো ইউনিটত আছোঁ, ফেমিলি কোৱাৰ্টাৰৰ ক্ষেত্ৰত চাব গ'লে আমাৰ 2টা ৰুম পাইছে মোৰ দাদাজনে, আৰু লেট্ৰিন বাথৰুম পৰা আদি কৰি কিটচেনখিনি সুবিধা আছে তেনেকৈ। আৰু ওচৰতে কেন্দ্ৰীয় বিদ্যালয় আছে, কেন্দ্ৰীয় বিদ্যালয়ৰ ল'ৰা ছোৱালীক পঢ়ায় ধুনীয়াকৈ। আৰু তাৰ উপৰিও যিটো ডাঙৰ NTPC বিলাক থাকে, আমাৰ যিটো থাৰ্মেল পাৱাৰ প্লেণ্ট জিলা আছে, ডাঙৰ NTPC, তাতে যে আমি ডিউটি কৰোঁ, তাৰ এৰিয়াটো মোটামুটি 40-50 কিলোমিটাৰমান ডাঙৰ এৰিয়া হয়। তো তাতে গোটেইখিনি সুবিধা থাকে। আপোনালোকৰ পাৰ্কৰ পৰা আদি কৰি ল'ৰা ছোৱালী খেলা ধূলা কৰাৰ ক্ষেত্ৰতে হওক, বা আপোনাৰ কেন্দ্ৰীয় বিদ্যালয়ৰ ক্ষেত্ৰতে হওক, বা চিনেমা হল, মাৰ্কেট, বাছ ষ্টেচন আদিৰ পৰা গোটেইখিনি মানে থাকে পাৱাৰ প্লেণ্টৰ আণ্ডাৰতে। আৰু সেইখিনি আমি ইউজ কৰিব পাৰোঁ। জিম, লাইব্ৰেৰী গোটেইখিনি পোৱা যায়, তেনেকৈ আছে। আৰু আপোনালোকৰ যদি ফেমিলি ৰাখিলে আপোনালোকে যিটো অনুষ্ঠান প্ৰতিষ্ঠান, আমাৰ পূজা কিছুমান হৈ থাকে, যে দুৰ্গা পূজা, দীপাৱলী, তো তেনেধৰণে আমাৰ যিটো পাৱাৰ প্লেণ্ট আছে, ইণ্ডাষ্ট্ৰি আছে, আমাৰ যিবিলাক ফেমিলি কোৱাৰ্টাৰবিলাক আছে, তো ফেমিলিবিলাকৰ মাজতো আমাৰ কিছুমান প্ৰগ্ৰাম, কালচাৰেল প্ৰগ্ৰামকে আদি কৰি, তেনেকৈ মানে পূজা পাতলৰ পৰা আদি কৰি গোটেইখিনি তাতে হৈ থাকে। তেনেকৈ মানে গোটেই ফেমিলি মেম্বাৰবিলাকে লগ হৈ তেনেকৈ মানে পূজা পাতল কৰে। এইটো এটা সুবিধা আছে ভাল। আৰু পাব্লিকৰ লগত ৰিলেশ্যনশ্বিপটো যিটো ৰাখে তেনেকৈ, তো এইটো সুবিধা থাকে ফেমিলি ৰখাৰ কাৰণে আপোনালোকক জনালোঁ। তো আপোনালোকে যদি এজ এ কনষ্টেবল হিচাপে জইনিং কৰে বা ট্ৰেডমেন হিচাপে জইনিং কৰে, তেতিয়া আপোনালোকে ফেমিলি ৰাখিব পাৰিব। আৰু এইটো ইউনিট ৱাইজ আপোনালোকৰ ফেমিলি কোৱাৰ্টাৰবিলাক আপোনালোকে কেতিয়াবা অকণমান ভাল পাব, কেতিয়াবা অকণমান বেয়া পাব, বা আপোনালোকে নিজেও মেৰামতি কৰিব লগা হয় কিছুমান তেনেকৈ। তো আপোনালোকে এইখিনিয়ে জনালোঁ ফেমিলি কোৱাৰ্টাৰ ক্ষেত্ৰত। আৰু যদি কিবা জানিব লগা আছে আপোনালোকে জানিব পাৰে, আপোনালোকে কমেণ্ট কৰি সুধি দিব। মই আপোনালোকৰ কমেণ্টত প্ৰায়ভাগে ৰিপ্লাই দিওঁ, আপোনালোকে চাব ৰিপ্লাইবিলাক। তো এইখিনি আপোনালোকক জনালোঁ। আৰু কিবা যদি থাকি গৈছে আপোনালোকে নিশ্চয় কমেণ্ট কৰিব। তো ধন্যবাদ।